Hello friends, welcome. আজি আমি এটা জুচ বনোৱা শিকিম। এটো হল ওয়াটারমেলন মানে তৰমুজৰ জুচ। গৰম দিন আহি গৈছে গতিকে এতিয়া আমি তৰমুজ খাব লাগে। তে আহক প্ৰথমতে তৰমুজটো এনেকৈ কাটি লওক ধুনিয়াকৈ। বাকলিটোৰ পৰা আপোনাৰ নিজৰ ষ্টাইলত কাটক কেনেকৈ কাটিব বিচাৰে। মুঠতে বাকলিটো থাকিব নালাগে। এয়া দেখিছে মই কেনেকৈ কাটিছোঁ। মই মানে আমি মোক সহায় কৰিছে মোৰ ওয়াইফ। এইখিনি তৰমুজখিনি আমি ধুনীয়াকৈ কাটি ল'লোঁ। এয়া অলপমান পদিনা পাত আছে চাগে আপোনালোকৰ ওচৰে পাজৰে পাব, বা নাই যদি ঘৰত ৰুই ল'ব, নহ'লে বজাৰৰ পৰা আনি ল'ব। এতিয়া আমি মিক্সিৰ জাৰটোত কাটি লোৱা তৰমুজখিনি, সৰু সৰুকৈ কাটি লোৱা তৰমুজখিনি আমি দি ল'ম। এতিয়া আমি ইয়াত এই পদিনা পাত কেইটামান দি দিম। এয়া অলপমান ক'লা নিমখ আপোনাৰ সোৱাদ অনুসাৰে আপুনি দি ল'ব। ইয়াৰ পিছত আমি অলপ চেনি 2-3 চামুচ আপোনাৰ হিচাপত আপুনি দি ল'ব। আপুনি যিমানখিনি মিঠা ভাল পায়। কিছুমানে নিদিয়াকৈও বনায়। এইটো দিয়া নিদিয়াটো আপোনাৰ ওপৰত কথা, কিমান চেনি আপুনি ইউজ কৰে। এয়া আমি বৰফ ইউজ কৰিছোঁ। বৰফ দিয়ক 4-5 টুকুৰামান বৰফ। বৰ ইজি বনাবলৈ, একদম বহুত ইজি। মানে এই কেতিয়াও বনোৱা নাযায় সাধাৰণতে, মানে ইমান এটা মনত মানে ভাবিলে বহুত ক্ৰিটিকেল যেন লাগে, কিন্তু বহুত ইজি হয়। আপুনি এবাৰ বনাই চালে ঘৰতে বনাই খাই থাকিব পাৰিব। কেতিয়াবা আলহী আহিলেও খুৱাব পাৰিব। ভেৰি ডিলিচিয়াছ। গোটেইখিনি আমি ল'লোঁ এতিয়া মিক্সিৰ জাৰটোত, আৰু এয়া আমি এতিয়া চলাই দিছোঁ। ভালকৈ গোটেইখিনি মিক্সিত অলপ ভালকৈ গ্ৰাইণ্ড হ'ব দিয়ক। ভালকৈ মিক্স হৈ যাওক জুচখিনি। এতিয়া আমি এখন চেকনিৰে গোটেইখিনি চেকি দিম। আমাৰ গোটেই ৰসখিনি ধুনীয়াকৈ এতিয়া ওলাই আহিব বাতিটোত। এটা নেমু আমি স্লাইচ কৰি ল'ম। এইটো একচুৱেলি ডেক'ৰেশ্যন পাৰপাজৰ কাৰণেহে মই দেখুৱাইছোঁ। এটা নেমু এনেকৈ স্লাইচ কৰি লওঁ। স্লাইচ কৰি এনেকৈ কৰিলে তাত এটা সৰুকৈ এটা ছাইডে কাট এটা লগাই দিব। যিকোনো এটা ছাইডে কাট এটা লগাই দিব। তাৰপিছত বস্তুটো ঠিক এনেকুৱা ধৰণে কাটটো লগাব। আৰু আমাৰ তৰমুজৰ চেক ৰেডি। এতিয়া আমি পৰিৱেশন কৰিম। দেখিছেনে কি ধুনীয়া কালাৰ উঠিছে। মানে তৰমুজৰ কালাৰটো এনেকৈ। এয়া আমাৰ ফাইনেল জুচটো ৰেডি হ'ল। ভাল লাগিলে লাইক কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।